পাইপেৰে ওলাব জল জীৱন মিছনৰ পানী। 15 আগষ্টৰ পূৰ্বে ৰাইজে খাবলৈ পাব জে জে এমৰ পানী। এই ঘোষণা জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। পৌর নিগমৰ নিৰ্বাচনৰ পূৰ্বে গুৱাহাটীবাসীক দিয়া প্ৰতিশ্ৰুতি অনুসৰি খোৱাপানী যোগান ধৰাত সফল নহল বৰ্তমানৰ চৰকাৰ। ইয়াৰ মাজতে এইবাৰ জল জীৱন মিছনৰ পানী যোগান সন্দৰ্ভত নতুন ঘোষণা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ। জয়ন্ত মল্লৰ মতে 15 আগষ্টৰ ভিতৰত অসমৰ ৰাইজে জল জীৱন মিছনৰ অধীনত পাইপ যোগে পাব পানী। যোৱা বছৰ আমাৰ টাৰ্গেট আছিল 24 লাখ মানুহৰ, আৰু 24 লাখ মানুহৰ সৰহ সংখ্যক মানুহৰ ঘৰতে ইতিমধ্যে টেপৰ কানেকশ্যন হ'ল। এতিয়া কিছু কিছু ক্ষেত্ৰত এনেকুৱা হ'ল যে আমি যিখিনি স্কীমসমূহ চলাবৰ কাৰণে ভলেণ্টিয়াৰ দিব লাগে বা বিভিন্ন ধৰণৰ টেপৰ পাইপৰ ক'ৰবাত কোৱালিটিৰ কমপ্লেইন আহিছে, ক'ৰবাত বেলেগ বেলেগ কমপ্লেইন আহিছে, এইবিলাক আমি চেক কৰি আছোঁ। আৰু আমি আশা ৰাখিছোঁ যে 15 আগষ্টৰ ভিতৰত আমি যিসমূহ সংযোগ হ'ল এই সংযোগসমূহত যাতে আমাৰ যিটো এফ এছ টি চি বুলি যাওঁ নিয়মিতভাৱে পানী পোৱা, প্ৰতিজনলৈ 55 লিটাৰ পানী পোৱা, এই কামখিনি আমি কৰিবৰ কাৰণে 15 আগষ্ট আমাৰ ইঞ্জিনিয়াৰসকলক টাৰ্গেট দিছোঁ। অৱশ্যে মন্ত্ৰীজনৰ মতে ৰাজ্যৰ সকলো প্ৰান্তত উপলব্ধ নহ'ব জে জে এমৰ পানী। খোৱাপানীৰ পাইপ সংযোগ হোৱা স্থানৰ লোকেহে পাব পানী। এটা পৰিয়ালে কিমানকৈ পানী পাব সেই কথাও প্ৰকাশ কৰিলে মন্ত্ৰী জয়ন্ত মল্লই। সেই অনুসৰি প্ৰতিটো পৰিয়ালে দিনে পাব 55 লিটাৰকৈ পানী। আগন্তুক বৰ্ষত 28 লাখ, 2024ৰ ভিতৰত 63 লাখ পৰিয়ালক জল জীৱন মিছনৰ জৰিয়তে খোৱাপানী যোগানৰ লক্ষ্য স্থিৰ কৰা বুলিও ঘোষণা কৰিলে মন্ত্ৰীজনে। মোদী ডাঙৰীয়াই স্পষ্ট ভাষাৰে কৈ আছে 2024ৰ ভিতৰত আমি প্ৰতিঘৰ পৰিয়াললৈকে টেপৰ ৱাটাৰ বা বিশুদ্ধ খোৱাপানী দিব লাগিব। ইমান ডাঙৰ হিউজ কোৱান্টিটিত কাম হৈছে, গতিকে ক'ৰবাত অলপমান টাৰ্গেটত হয়তো কম বেছি হ'ব পাৰে, কিন্তু আমাৰ 24ৰ লক্ষ্যটো পূৰা আছে যে 24ত আমাৰ অসমৰ 63 লাখ পৰিয়ালক যাতে 24 চনৰ ভিতৰত টেপৰ পানী দিব পাৰোঁ। কেমেৰা পাৰ্চন দশৰথ তালুকদাৰৰ সৈতে দিব্যজ্যোতি কলিতা, DY365।